ন বৰষুণ এনি টাইম হৈয়ে আছে আৰু আজি বাৰু কাৰ কি খাব মন গৈছে কমেণ্ট কৰিবচোন। আজি ঠাণ্ডা বতৰ মোৰো খাব ইচ্ছা গৈ আছে। মই ভাবিছোঁ আজি চাওমিন আনিব দিছোঁ হাজবেণ্ডক ডিউটিৰ পৰা আহোঁতে। মই কৈছোঁ তুমি চাওমিন লৈ আহিবা, আজিতো আমাৰ টিকলিও খাই ভাল পায়, সেইকাৰণে মই চাওমিনকে লৈ আহিব দিছোঁ। চাওমিন খাম আজি আৰু তেওঁক কৈছোঁ ৰাতি মাংস খাম, মাংস লৈ আহিবা, কাৰণ নেকি ঠাণ্ডা বতৰতো মাংস খাবই লাগে, মাছতকৈ মাংসটো বেছি ভাল লাগে, সেইকাৰণে মাংস আনিব দিছোঁ। আৰু আপোনালোকক আজি কি কৰোঁ কি নকৰোঁ সম্পূৰ্ণ ভিডিঅ' দেখাম, সম্পূৰ্ণ মানে যিমানখিনি দেখাব পাৰোঁ সেইখিনি দেখাম। আপুনি চাই থাকক, নিশ্চয় চাই ভিডিঅ'টো ভাল পাব। আৰু মোৰ চেনেল যদি নতুনকৈ ছাবস্ক্ৰাইব কৰিব কিন্তু নাপাহৰিব, আৰু তলত থকা বেল আইকনটো ক্লিক কৰিব, নতুন ভিডিঅ'বিলাক চাব পাৰিব। আৰু আপোনালোকে মোক মৰম আশীৰ্বাদ এনেকৈ দি থাকক, মই যেন আগবাঢ়িব পাৰোঁ, ছাপোৰ্ট কৰিব মোক, এনেকৈ মৰম আশীৰ্বাদ সদায় দিলে মোৰ চেনেলটো যেন আগবাঢ়িব পাৰে। আৰু আপোনালোকে মোৰ ফেচবুক পেজ এটা আছে, ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, আপোনালোকে তাতেও মোক ফ'ল' কৰিব পাৰিব। তো আহক তেনেহ'লে আজি কি কৰোঁ কি নকৰোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ' দেখাইছোঁ। দেখিছেনে ইমান ৰাতি হৈ গৈছে, ইমান যে বৰষুণ দিয়ে, কিনে বৰষুণ পেলাইছে আৰু কিমান যে বৰষুণ দিয়ে আৰু কি ক'ব মানে। এয়া দেখিছেনে গছ গছনি আন্ধাৰ কৰি, অলপ আগতে ভূমিকম্পও গ'ল, ইমান আৰু বৰষুণ দিয়ে, এনেকৈ মানুহৰ বহুত প্ৰব্লেম হৈ যাব। মই ভাবিছোঁ তাকে অলপ কৰ্ণফ্লেক্স খাবৰ কাৰণে দিওঁ, আৰু আজি যিহেতু ঠাণ্ডা বতৰ, ইমান ধুনীয়া হাৱা দি আছে, সেইকাৰণে ভাবিছোঁ এই মাংস আনিবৰ কাৰণে দিছোঁ। আজি যিহেতু ঠাণ্ডা বতৰ হয় সেইকাৰণে মাংস খাম। গৰম কৰি আছোঁ টিকলি কৰ্ণফ্লেক্স দিবৰ কাৰণে, লাঞ্চ খাবৰ কাৰণে দিছোঁ। আমা খাবা দে, চাওঁ গোটেইখিনি খাই দিয়া, ধুনুকে খাবৰ কাৰণে নোখোজে, সেইকাৰণে ইমান বেয়া চেহেৰা দেখিছেনে, একোৱে খাব নোখোজে, খাই দিয়া। আৰু কি কৰিম, ঘৰত বহি এনেই অকণমান টিভিকে চাই আছোঁ। আৰু ফুল আনিছিলোঁ, মানে দেখি পিনে গাঁৱত ইমানেই ধুনীয়া লাগিছিল মাহীহঁতৰ ঘৰত, সেইকাৰণে এইজোপা ফুল আনিছিলোঁ। মই এনেকৈ ৰুই দিছোঁ, দেখিছেনে 3টা ফুল লাগিছে ইমান ধুনীয়াকৈ, ভাল লাগিছে কিবা এটা। আৰু ইমানে ফুলে, মানে ফুলটো পূৰা ভৰি যায় একেবাৰে, সেইকাৰণে মই গাঁৱত দেখা পাই কাৰণে লৈ আহিছোঁ। আৰু এইবিলাক দেখিছেনে নৰসিংহ পাত, আমাৰ ঘৰত নৰসিংহৰ পাতৰ আকালে নাই, ইমানেই নৰসিংহ পাত, কিবা কোমল কোমল পাত ওলাইছে। কেতিয়াবা মই টিকলিক বনাই খুৱাওঁ ভেদাইলতাৰ লগত। আমাৰ তাত বাৰু ভেদাইলতাও কিনিব নালাগে, ভেদাইলতা এইটো হ'ল পচতীয়াৰ গছ, পচতীয়া মানে এইটো খালে গাৰ বিষ চিষ কমে। এনেকৈ দেখিছে নৰসিংহ পাতকেইটা কোমল কোমল, চিঙো লাগিছে, কিন্তু আজি নিচিঙো, যিহেতু মাছ চাছ খালে নৰসিংহ পাত লগা যায়। আজি মোক কৈছোঁ মাংস আনিবৰ কাৰণে। আৰু এইডাল হ'ল আমাৰ বগৰী গছডাল হ'ল 12মহীয়া বগৰী, দেখিছেনে ফুলিলে, এই লাগিছে পূৰা একদম, মানে কেইদিনমান পিছত আমাৰ বগৰী পকিবই সেনেকুৱা টাইপৰ। আৰু আপোনালোকক এটা বস্তু দেখা ৰ'ব, দেখিছে কিমান হাৱা দি জুৰিছে, এই জুম কৰি দিছোঁ, দেখিছে আপোনালোকক, এইটো হ'ল ব্ৰহ্মপুত্ৰ, আমাৰ ইয়াৰ পৰা ব্ৰহ্মপুত্ৰও দেখা পায়, পূৰা একদম খুব ধুনীয়া চিনাৰী এইখিনি, দেখিছে কি ধুনীয়া হাৱা মাৰি আছে একদম। আৰু এইবিলাক গছ গছনিৰে ভৰা, আৰু আমাৰ পাহাৰখন এনেকুৱা। আৰু সেইটো নদী, ইমান বগা বগা দেখিছে যে সেইটো নদী হয়, আৰু এইবিলাক মানুহৰ ঘৰ। আৰু তেনে তলত আমাৰ তিতা কেৰেলা লাগিছে, আৰু কেৰেলা আৰু কিবা টেঙা সেইবোৰ আছে, কিন্তু মই বেলেগ দিন আপোনালোকক দেখাম, কাৰণ কি আজি বৰষুণ দিছে, উতল হৈ আছে, যাব নোৱাৰা অৱস্থাত, সেইকাৰণে। এইজোপা কৃষ্ণচূড়া জোপা দেখিছেনে ইমান ধুনীয়া, আৰু এইজোপা হ'ল আমাৰ ৰাধাচূড়া গছ, ইমান ধুনীয়া। I'm trying so hard to find all the weaknesses inside, but it's gonna spill. Oh, can we take a minute, turn and face the critics? Let's put flowers in our hair like we don't care, and dance a village clown pose. Nobody's stopping our groove. Oh, that's good. It's just you and me, and making me clap with your moves. Ain't no stopping our groove. Oh, that's good. It's just you and me, and we can clown around, yeah. And we can clown around, and it's just you and me. Oh, you and
like one of a kind, girl, till morning's here. When হাজবেণ্ডে আমি খাই আছোঁ টিকলিও খাই আছে চাওমিনখিনি খাই লওঁ তাৰপিছত মাংস বনাম হাজবেণ্ডে মাংস বনাম এইবিলাক যোগাৰ কৰোঁ জলকীয়া কাটি লওঁ যোগাৰ হৈ গ'ল এইখিনি আলুখিনি কাটি ল'লোঁ এতিয়া মাংস বনাম ইয়াত নহৰু গিলাচত খুন্দি ল'ম তাৰ কাৰণে মই আলুখিনি ফ্ৰাই কৰি লৈছোঁ আৰু এইপিনে অলপখিনি মাংস আজি মই মাংসটো মই নবনাওঁ দেই মোৰ হাজবেণ্ডে বনাব আৰু তেওঁ বোলে বনায় সেইকাৰণে বনাব বোলে আজি মই আজাদি আৰু মই যোগাৰ কৰি দিছোঁ মই নবনাওঁ ঠিক বাপেকে এইটো যে বেলুনৰ নিচিনা শুকাই যে এইটো আনি দিছে উৰাই আছে মা উৰাই দেখাই দিয়াচোন মা উৰাই দেখাই দিয়া বা আৰু একবাৰ দেখাই দিয়া ইমান ফূৰ্তি বাইদেউ এইটো আনি দিলে মানে একদম পাক খোৱাই বাদ দি চাওমিন খোৱাই নাই আৰু কি আনি দিছে পেপা আনি দিছে ন পাই দেখিছে নে টিকলি পুৰা উৰাইছে উৰাই দেখাই দিয়াচোন না আৰু একবাৰ উৰাই দেখাই দিয়া আৰু একবাৰ দেখাই দিয়া বেয়া ফূৰ্তি মানে ফূৰ্তিতে পাগলা হৈ গৈছে তাই নোলাই গোটেই পেলাই খতম কৰিলা দেখোন তুমি উৰাই দিয়া বেলুন উৰাই গ'ল বেলুন শুকাই দিয়া মামা এনেকে উৰাই দিয়া দেখাই দিয়াচোন ভিডিঅ'ত দেখাই দিয়া চবকে দেখাই দিয়া আৰু এইটো দুৰ্গা পূজাত বিশেষকৈ ল'ৰাবিলাকে বেছি বজায় এইটো চাব নেকি চাউণ্ডটো আৰু তাই নবজাই ভয় খায় সেইকাৰণে এইটোৱে কৰি বজাই দিয়া এবাৰ দেখাই দিয়া শুকাই দিয়া নিজে বজাই নিজে ভয় খায় তাই আৰু বজাই দিয়া নাই ভয় লাগে বোলে তাই মাংস বনাই আছে আমাৰ হাজবেণ্ডে এইখিনি মজা কালাৰ হৈছে খাবৰ কাৰণে মজা হ'ব আজি বেছি মজা বনায় একেবাৰে বঢ়িয়া বনায় হাজবেণ্ডে দেখিছেনে কালাৰটো মজা আহিছে ধোৱা হৈ গ'ল কেমেৰা মাংসত দিয়া নাই আগতে কাৰণ কি আমাৰ টিকলি খাই ন মাংসটো কাঢ়ি পিনে থৈ দিম আগে তাইৰ কাৰণে তাৰপিছত আমি কেঁচা জলকীয়াখিনি দি দিম আৰু পিছত দিলে ফ্লেভাৰটো ভাল লাগে খাবৰ কাৰণে মজা চেণ্ট এটা ওলায় আমি এতিয়া খাব ওলাইছে টিকলিক খুৱাই আছোঁ মাংস কেনেকুৱা আহিছে টেষ্টি তাইক খুৱাই দিওঁ এয়া জ্বলা নোহোৱাকৈ তাইক লৈ লৈছোঁ